नमस्कार देश विदेश विभिन्न बातर सहित स्टुडियोत मैं सारंग पानीफुया सुपार पावर अमेरिकात हिटर सुपार एटेक शुभ्र बरफर आच्छादने रूप सलनी कर मार्किन जुक्तराष्ट्र शीत धुमुहार बाबे फोंरार पानी गोट मारी बरफले परिवर्तन हल देश चाक यह सन्दर्भ आम एक विशेष प्रतिबेदन सुपार पावर अमेरिकात सुपार एटेक हिटर सुपार एटेकत स्तब्ध जनजीवन शुभ्र बरफर आच्छादने रूप सलनी कर मार्किन जुक्तराष्ट्र ভাৰতৰ লগতে বিশ্বৰ কেবাখনো দেশত আৰম্ভ হৈছে শীত ধুমুহা শীতৰ আগমনে স্তব্ধ কৰি তুলিছে সাধাৰণ জনজীৱন বিগত বৰ্ষৰ ৰেকৰ্ড ভংগ কৰি এই বৰ্ষত সৰ্বাধিক তুখাৰপাত আমেৰিকা যুক্তৰাষ্ট্ৰত এয়া আমেৰিকাৰ বিখ্যাত টাইমছ স্কোৱেৰৰ দৃশ্য শুভ্ৰ বৰফে ঢাকি ধৰিছে টাইমছ স্কোৱেৰ শীতৰ প্ৰভাৱৰ বাবে সাজ সজ্জাৰ বাবে ৰখা ফুৱাৰৰ পানীও গুট মাৰি পৰিৱৰ্তিত হৈছে বৰফলৈ পথসমূহতো শুভ্ৰ বৰফৰ আচ্ছাদন ক্ৰেনেৰে এইদৰে আঁতৰ কৰা হৈছে পথৰ ওপৰৰ বৰফ প্ৰতি ঘণ্টাত 400 ইঞ্চিকৈ বৰফ পৰিছে দেশখনত এয়া নিউয়ৰ্কৰ উইলমিংষ্টন চহৰ চাওক বরফে কিদরে ঢাকি পেলাইছে শহরখনের বুকু যিফালে দৃষ্টি যাব সেইফালে কেবল বরফ আর বরফ এখন যেন শুভ্র দলিচাহে ঘরের বাহিরত কেবা ফুট বরফর ডাঠ প্রলেপ শহরত থকা লোকসকলে এইদরে বরফ ফালি ঘরের বাহিরলে উলাইছে বিভিন্ন ধরনে বরফ আঁতৰোৱাৰ চেষ্টা চলাইছে স্থানীয় নিবাসীসকলে এই দৃশ্যলৈ মন কৰক ঘৰৰ ছাদত বৰফৰ আচ্ছাদন আঁতৰোৱাৰ চেষ্টা এগৰাকী মহিলাৰ হঠাৎ ঘটিল এক অঘটন ছাদৰ বৰফে অকস্মাত পুতি পেলালে মহিলাগৰাকীক ঘটনাত সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা পৰিলে মহিলাগৰাকীৰ ৰাজপথবোৰ ঢাকি পেলাইছে বৰফে তুষাৰপাতৰ বাবে ৰাজপথত বাহন চলোৱাত অসুবিধাত পৰিছে স্থানীয় লোক আমেৰিকাৰ উত্তৰ পূব অংশত চলিত সপ্তাহত এতিয়ালৈ 5গৰাকী লোকৰ মৃত্যু হৈছে শীত ধুমুহাত তুষাৰপাতৰ বাবে কৰ্তন কৰা হৈছে 70,000 লোকৰ বিদ্যুৎ সেৱা আনহাতে ধুমুহাৰ বাবে সংঘটিত হৈছে কেইবাটাও দুৰ্ঘটনা তুষাৰপাতৰ বাবে ডিভাইডাৰত খুন্দা মাৰিলে এই ট্ৰাকখনে তুষাৰপাতৰ বাবেই স্পিৰিট এয়াৰলাইন্সৰ এখন বিমান বাল্টিমোৰৰ BWI মাৰ্চেল বিমানবন্দৰত অৱতৰণৰ সময়ত পিছলি পৰিল ৰানৱেৰ পৰা দুৰ্ঘটনাৰ সময়ত বিমানখনত আছিল 111গৰাকীকৈ যাত্ৰী আটাইকেইগৰাকী যাত্ৰীৰ কোনোমতে প্ৰাণ ৰক্ষা পৰিছে আনহাতে তুষাৰপাতৰ বাবে জাপানত সৃষ্টি হৈছে অভূতপূৰ্ব পৰিৱেশ ঘাইপথৰ সকলো দিশে বৰফৰ ডুব এই ডমৰ মাজতেই শাৰী শাৰী গাড়ী গাড়ীৰ ওপৰতেই শুভ্ৰ বৰফৰ দলিচা তুষাৰপাতৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ হৈ পৰিছে শ শ বাহন যোৱা বুধবাৰে সন্ধিয়াৰ পৰা তুষাৰপাতত বন্ধ হৈ পৰে কেনেচু এক্সপ্ৰেছৱে উদ্ধাৰকাৰী বাহিনীয়ে বৰফবোৰ আঁতৰোৱাৰ ব্যৱস্থা গ্ৰহণ কৰিছে প্ৰতিকূল বতৰৰ বাবে কিন্তু সফল হ'ব পৰা নাই এই তুষাৰপাতৰ বাবে সমস্যাত পৰিছে অঞ্চলটোৰ 10,000+ লোকে আনহাতে দেশখনৰ প্ৰধানমন্ত্ৰী যোশিহিদে ছুগাই জৰুৰী কেবিনেট আহ্বান কৰি সকলোকে ঘৰত থকাৰ আহ্বান জনাইছে ইয়াৰ মাজতেই বৰফৰ সৈতে খেলাত ব্যস্ত হৈ পৰিছে একাংশ লোক ইণ্টাৰনেশ্যনেল ডেস্ক ইছান নিউজ
ফাইজার বায়োএনটেকৰ পাছত এবাৰ মডাৰ্ণাৰ কৰোনা ভেকচিন প্ৰয়োগত অনুমতি প্ৰদান কৰিছে আমেৰিকাত। জৰুৰীকালীন অৱস্থাত মডাৰ্ণাৰ কৰোনা ভেকচিন প্ৰয়োগত অনুমতি প্ৰদান কৰিছে দেশখনত। ইয়াৰ পূৰ্বে ফাইজাৰ বায়োএনটেকৰ ভেকচিন প্ৰয়োগত অনুমতি প্ৰদান কৰিছিল আমেৰিকাই। আমেৰিকাৰ ফুড এণ্ড ড্ৰাগ এডমিনিষ্ট্ৰেশ্যনে মঞ্জুৰি প্ৰদান কৰাৰ পাছত মডাৰ্ণাই টুইটযোগে তথ্য সদৰি কৰে। অহা সপ্তাহৰ পৰা মডাৰ্ণা ভেকচিনৰ টীকাকৰণ আৰম্ভ হোৱাৰ সম্ভাৱনা আছে। 18 বছৰৰ অধিক বয়সৰ লোকক প্ৰদান কৰা হ'ব এই ভেকচিন। ভেকচিনৰ সম্পৰীক্ষাত 94.1% কাৰ্যকৰী বুলি দাবী কৰিছিল কোম্পানীটোৱে। ভেকচিনৰ ট্ৰায়েলত প্ৰায় 30,000 লোকৰ দেহত এই ড'জ প্ৰদান কৰা হৈছিল। অৱশ্যে ভেকচিন গ্ৰহণৰ পাছত জ্বৰ, মূৰৰ বিষ, ভাগৰৰ দৰে পাৰ্শ্বক্ৰিয়া পৰিলক্ষিত হৈছিল যদিও এয়া চিন্তাজনক বিষয় নহয় বুলি দাবী কৰিছে বিশেষজ্ঞসকলে। পৰৱৰ্তী খবৰ। মাস্ক অবিহনে ফটো তুলি বিপদত ৰাষ্ট্ৰপ্ৰধান। মাস্ক অবিহনে ফটো তোলাৰ বাবে ৰাষ্ট্ৰপতিগৰাকীয়ে ভৰিব লাগিব 2,50,000 টকাৰ জৰিমনা। বিশ্বজুৰি এতিয়াও কৰোনাৰ সংক্ৰমণ হ্ৰাস হোৱা নাই। কৰোনাৰ সংক্ৰমণৰ বাবে নিজকে ৰক্ষা কৰিবলৈ বৰ্তমান সময়ত অতি প্ৰয়োজনীয় হৈছে মাস্ক। এনে সময়ত মাস্ক নিপিন্ধাৰ বাবে বিপদত পৰিছে চিলিৰ ৰাষ্ট্ৰপতি ছেবাষ্টিয়ান পিনাৰা। মাস্ক পৰিধান নকৰি এগৰাকী মহিলাৰ সৈতে সমুদ্ৰ তীৰত ফটো তুলিছিল চিলিৰ ৰাষ্ট্ৰপতিগৰাকীয়ে। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছিল ফটোখন আৰু ফটো ভাইৰেল হোৱাৰ পাছত ৰাজহুৱাভাৱে পিনাৰাই ক্ষমা বিচাৰিছিল যদিও দেশখনৰ স্বাস্থ্য বিভাগে 2,50,000 টকা ভাৰতীয় মূল্যত জৰিমনা আৰোপ কৰে। ৰাষ্ট্ৰপতিগৰাকীৰ ওপৰত কৰোনা প্ৰট'কল ভংগ কৰাৰ অভিযোগ উত্থাপন কৰা হৈছে। অভিযোগ খণ্ডন কৰি ৰাষ্ট্ৰপতিগৰাকীয়ে যুক্তি প্ৰদৰ্শন কৰি কয় যে তেওঁ অকলেই বাসগৃহৰ সমীপৰ সমুদ্ৰৰ কাষত ফুৰিবলৈ গৈছিল। সেই সময়ত এগৰাকী মহিলা আহি ছেলফি ল'বলৈ আগ্ৰহ প্ৰকাশ কৰে। মহিলাগৰাকীৰ আগ্ৰহক অমান্য কৰিবলৈ কুণ্ঠাবোধ কৰাৰ বাবে মাস্ক অবিহনে সমুদ্ৰৰ তীৰত তেখেতে ফটো উঠিছিল। উল্লেখ্য যে কৰোনা ভাইৰাছৰ বৰ্ধিত সংক্ৰমণৰ বাবে চিলিত কঠোৰ নিয়ম ধাৰ্য কৰা হৈছে। দেশখনত নিয়ম উলংঘন কৰিলে জৰিমনাৰ লগতে জেল পৰ্যন্ত শাস্তি দিয়া হয়। দেশত 1 কোটিৰ ঘৰ অতিক্ৰম কৰিলে কৰোনা আক্ৰান্তৰ সংখ্যাই। ইয়াৰ পাছতে কেন্দ্ৰীয় চৰকাৰৰ সমালোচনা কংগ্ৰেছৰ নেতা ৰাহুল গান্ধীৰ। অপৰিকল্পিত লকডাউনৰ বাবেই দেশত 1 কোটিৰো অধিক লোকে কোভিড-19 আক্ৰান্ত হোৱাৰ অভিযোগ উত্থাপন কৰিছে ৰাহুল গান্ধীয়ে। শনিবাৰে নৰেন্দ্ৰ মোদী চৰকাৰক তীব্ৰ সমালোচনা কৰি কংগ্ৰেছ নেতাগৰাকীয়ে কয় যে 21 দিনীয়া অপৰিকল্পিত লকডাউনক মোদী চৰকাৰে কোভিড নিয়ন্ত্ৰণত সফল বুলি দাবী কৰিলেও সেয়া সত্য নহয়। এই অপৰিকল্পিত লকডাউনে বৰং দেশৰ কোটি কোটি মানুহৰ জীৱন ধ্বংসহে কৰিলে। ৰাহুল গান্ধীয়ে লগতে কয় যে কেৱল 1 কোটি অতিক্ৰম কৰাই নহয় দেশত 1.5 লাখ লোক কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে। মোদী চৰকাৰৰ অপৰিকল্পিত লকডাউনৰ ব্যৰ্থতাৰ বাবে 1.5 লাখাধিক কৰোনা আক্ৰান্তই মৃত্যুমুখত পৰিছে বুলি দাবী কৰে কংগ্ৰেছ নেতাগৰাকীয়ে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্যমতে শনিবাৰে দেশত কোভিড-19 আক্ৰান্তৰ সংখ্যা 101 লাখ অতিক্ৰম কৰিছে। ইয়াৰে 95.50 লাখ কোভিড আক্ৰান্তই ইতিমধ্যে কোভিড মুক্ত হৈছে। হোৱাইট হাউচ এৰাৰ পূৰ্বে চীনৰ বিৰুদ্ধে পুনৰ কঠোৰ আমেৰিকাৰ ডনাল্ড ট্ৰাম্প। পুনৰ আমেৰিকাই নিষিদ্ধ কৰিছে 59টা চীনা কোম্পানী। চীনৰ ছেমি কণ্ডাক্টৰ মেনুফেকচাৰিং ইণ্টাৰনেশ্যনেল কৰ্পৰেশ্যনৰ লগতে 59টা বৈজ্ঞানিক আৰু ঔদ্যোগিক উৎপাদন কোম্পানীত নিষেধাজ্ঞা আৰোপ কৰিছে আমেৰিকাৰ বাণিজ্য মন্ত্ৰালয়ে। ৰাষ্ট্ৰীয় সুৰক্ষাত আঘাত হনাৰ আশংকাত আৰোপ কৰিছে এই নিষেধাজ্ঞা। বাণিজ্য বিভাগৰ উদ্যোগ আৰু সুৰক্ষা ব্যুৰোৰ মতে নিষিদ্ধ কৰা SMIC সহ 59টা কোম্পানীৰ চীনৰ সেনাৰ সৈতে সম্পৰ্ক আছিল। অতি শীঘ্ৰেই এই কোম্পানীৰ বিৰুদ্ধে তদন্ত কৰাৰ হুংকাৰ দিছে প্ৰশাসনে। ছোমালিয়াত ভয়ংকৰ আত্মঘাতী আক্ৰমণ। প্ৰধানমন্ত্ৰীৰ ৰেলিক আক্ৰমণৰ পৰিকল্পনা কৰিছিল সন্ত্ৰাসবাদীৰ দলে। গলকায়ু চহৰৰ এখন ষ্টেডিয়ামত আক্ৰমণ চলাই সন্ত্ৰাসবাদীটোৰ দলটোৱে। আক্ৰমণত থিতাতে 15 জন লোক নিহত হোৱাৰ লগতে আঘাতপ্ৰাপ্ত হয় কেইবাজনো লোক। ঘটনাত কেইবাজনো শীৰ্ষ বিষয়া নিহত হয়। ঘটনাৰ কিছু সময়ৰ পাছত ষ্টেডিয়ামখনত প্ৰধানমন্ত্ৰী হুছেইন ৰবেল উপস্থিত হোৱাৰ কথা আছিল। ছোমালিয়াৰ অল ছাবাৰ জেহাদী সংগঠনে ঘটনাৰ দায়িত্ব স্বীকাৰ কৰিছে।
বিশ্বজুৰি অব্যাহত আছে করোনার সংক্রমণ আর করোনায় স্তিমিত করব বড়দিন আর নববর্ষর উচা বিশ্বর কেবাখনো দেশত আরম্ভ হয়েছে করোনার দ্বিতীয় আর তৃতীয় লহর যার বাবে ঘোষণা করেছে লকডাউন উৎসবর মাজতে লকডাউন ঘোষণা ইতালিত ভয়ঙ্করভাবে সংক্রমণের ঘটনা বৃদ্ধি পোৱাৰ বাবে দেশখনত ঘোষণা করা হয়েছে লকডাউন বড়দিন আর নববর্ষত দেশজুৰি লকডাউন ঘোষণা করেছে ইতালিয়ে ইতিমধ্যে ইতালিক রেড জোন ঘোষণা করেছে প্রশাসনে এই লকডাউনক সময়ত ঘরের পর বাহিরলৈ ওলাব নোৱাৰিব কোনো লোক 24 ডিসেম্বরের পর 6 জানুয়ারিলৈকে ঘোষণা করা হয়েছে এই লকডাউন বড়দিন আর নববর্ষর সময়ত দুজনতকৈ অধিক আলহী আহিব নোৱাৰিব নিশা 10 বজার লগেলগে আলহী নিজ ঘরলৈ উভতি যাব লাগিব আনহাতে 28 29 আর 30 ডিসেম্বর আর 4 জানুয়ারিত ইতালিত অরেঞ্জ জোন ঘোষণা করা হয়েছে এই লকডাউনের সময়ত সম্পূর্ণরূপে বন্ধ থাকিব দোকান বার রেস্টুরেন্ট ইত্যাদি চৌবিশ দিনত ভৰি দিলে দিল্লীৰ সিংঘু সীমাৰ বিদ্রোহে এতিয়াও নিজ স্থিতিত অটল প্ৰতিবাদকাৰীসকল প্ৰতিবাদৰ মাজতে ব্যতিক্ৰমী দৃশ্য প্ৰতিবাদৰ মাজত সিংঘু সীমাত স্থাপন কৰা হৈছে এটা লাইব্ৰেৰী সহ আৰু সাংস্কৃতিক কেন্দ্ৰ যাৰ জৰিয়তে প্ৰতিবাদকাৰীসকলে কিতাপ বাতৰি কাকত পঢ়াৰ আনন্দ লাভ কৰিব পাৰিব আনহাতে এই কেন্দ্ৰৰ জৰিয়তে যুৱকসকলক কিতাপ আৰু বাতৰি কাকত প্ৰদানৰ লগতে ওচৰৰ দৰিদ্ৰ শিক্ষাৰ্থীসকলক বিদ্যালয়ৰ শিক্ষা প্ৰদান কৰাৰ ব্যৱস্থা কৰা হৈছে কিতাপ প্ৰদান কৰাৰ উপৰিও লাইব্ৰেৰীটোত বৰ্তমানৰ বিষয়বোৰ আলোচনা কৰিবলৈ প্ৰদান কৰা হৈছে 3D মঞ্চ অঞ্চলটো পৰিষ্কাৰ কৰাৰ বাবে ৰখা হৈছে 10 গৰাকী প্ৰশিক্ষক স্বেচ্ছাসেৱকৰ লগতে 150 গৰাকী স্বেচ্ছাসেৱক আনহাতে চলি থকা কৃষকৰ এই আন্দোলনৰ মাজতে স্বেচ্ছাসেৱকৰ এটা দলে শুকুৰবাৰে প্ৰকাশ কৰে ট্ৰলি সময় নামৰ এখন সংবাদ পত্ৰিকা সপ্তাহৰ এই সংবাদ পত্ৰিকাখনে কৃষকসকলক তথ্য প্ৰদান কৰাৰ লগতে চৰকাৰৰ সৈতে আলোচনাৰ শেহতীয়া তথ্য প্ৰকাশৰ লক্ষ্য হাতত লৈছে প্ৰতিবাদকাৰীসকলে সংবাদ পত্ৰিকাত কিউআৰ কোড আছে যাক ডিজিটেলভাৱে স্কেন কৰি পঢ়িব পাৰিব ৰাইজে আৰু ইয়াৰ লগে লগে দেশ বিদেশৰ খবৰৰ পৰা মই সাৰংগপানী ভূঞাই বিদায় লৈছোঁ আপোনালোকে চাই থাকিব ঈশান নিউজ